ভাল লাগিছে ফাকুটা। হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মই মিনাক্ষী, মোৰ ইউটিউব চ্যানেলৰ অন্য এটা ভিডিঅ' লৈকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু ইয়াত দেখিছে মোৰ অৱস্থা আঠুৱাতে এতিয়ালৈকে সামৰা নাই, এই অৱস্থা নাই। আৰু এখন বিচনা দেখিছে অৱস্থা। মই ৰুমটো ঠিক কৰি লওঁ। ৰুমটো ঠিক কৰা হৈ গ'ল। এইয়া তথাপিও এই বিচনাখনত কাপোৰ জমা হৈ থাকিবই, মোৰ মানে কথাই নাই আৰু। ৰুমটো ঠিক কৰা হৈ গ'ল। এতিয়া মই ঘৰকেইটা মচি লওঁ গোটেইকেইটা। আৰু হিয়া আজি পলিঅ' খুৱাব, তালৈ যাব লাগিব। আৰু আজি আছে ভাগৱত পাঠ, তালৈ যাব লাগিব। গতিকে ভিডিঅ'টো এতিয়ালৈকে চাই থাকিব। আজি ৰাতিপুৱা উঠি কামত লাগিছোঁ, যিহেতু আজি মানে হিয়াৰ পলিঅ' খুৱাব, সোনকালে যাব লাগিব তালৈ। আৰু ওচৰতে, আমাৰ ওচৰৰ নামঘৰটোতে আছে ভাগৱত পাঠ, আৰু সোনকালে সেইকাৰণে ঘৰ চৰ মুচি লৈছোঁ। আৰু ঘৰ মোচাটো আমাৰ দুদিনৰ মূৰে মূৰে হয় বাৰু, মুচি থকা হয়। আৰু দেখিছে নহয়, ৰুম বুলি ক'লে আৰু বহুতকেইটা, এটা দুটা নহয়, গতিকে সময়ো লাগে মুচোঁতে। সেইকাৰণে ৰাতিপুৱা উঠিয়ে মই এইবিলাকত লাগিছোঁ, মায়ে কিটচেনত কামত লাগিছে। এতিয়া ওলালোঁ আমি হিয়াক পলিঅ' খুৱাই দিয়া হ'লে, আৰু তাৰপাছতে আমি নামঘৰত যাম। শুনিয়ে আছে ভাগৱত শুনি আছে। আৰু ভাগৱত পাঠ বুলি ক'লে মানে শুনি থাকিবই মন যায় আৰু, বহুত ভাল লাগে। আৰু আজি ৰাতিপুৱাৰ পৰা আমাৰ মানে ঘৰত বিশেষকৈ বহুত ভাল লাগিছে, ওচৰতে যে নামঘৰটো, এইকাৰণে হিয়া প্ৰথম স্কুল আহিছে আৰু তাইক মই ইয়াতে এৰি দিছোঁ, নিজে যাবলৈ দিছোঁ আৰু। আৰু এয়া স্কুলতে খোৱাব আজি পলিঅ'। সৰুৰ পৰা জীৱ জন্তু দেখি ঘৰতে কুকুৰ, মেকুৰী, মুৰ্গী যিয়ে নহওক আৰু পাৰ চব দেখি মানে তাই ভয়ভীত নোহোৱা হৈ গ'ল। আৰু আহি পাই তাই কুকুৰটো খেদে, কুকুৰ য'তেই দেখক তাই খেদিবই, তাৰমানে খেদিহে তাৰ আৰু ইফালে এইটো পাকঘৰ দেখিছেনে, এইটো হৈছে এল পি স্কুলৰ পাকঘৰ। আৰু এয়া তাতে আজি খানা চাহ এটা বনাই আছে। আৰু পাকঘৰটো ইমান ধুনীয়া লাগিলে চৌকাকেইটা, মই সেইকাৰণে ভিডিঅ' কৰি থৈ দিলোঁ। সি পায়ে এয়া চাহ কাপ খাই ল'লোঁ আৰু এতিয়া ওলালোঁ ভাগৱত পাঠলৈ। গাখন ভাল লাগিছে ন, খাবো শেখে কথা কোনে কহি পেছো, গামোচাৰি দিছে যে ভগৱন্তৰ সবিশেষ কথা কয়, কোনে শেখ কৰিব, জেন পক্ষী উৰয় পাখাৰ অনুৰূপে শ্ৰমণ বহি আছে। তে বদৰি কা শ্ৰমণে কি, যেহেতু সেইখন আশ্ৰমত বগৰী আছে নদন বদন, সেইকাৰণে বগৰী শব্দটোৰ সংস্কৃত শব্দ হ'ল বদৰী। গতিকে তেনেকুৱা এক পৰিৱেশত পৰাশৰ মুনি পুত্ৰ ব্যাসে তললে বুকে কোনো ধৰণৰ কথা দুটাকে বহি আছে, সেই বেলা দৈত্যাসী মিলিল কাৰণ ঠিক তেনেকুৱা যায়। ইফালে বহুতৰ লগতে মই বহিলোঁ, মাৰ লগত হিয়া আছে। আৰু এতিয়া আহিলোঁ ভাত খাবলৈ, নিৰামিষ ভাত খুৱাই আছে আৰু অলপ অলপকৈ মানুহ আহি আহি খাই আছে বাৰু। ভাগৱত পাঠ হ'ল এদিনীয়া আৰু অলপ পাছত শেষ হ'বই। এতিয়া আহিলোঁ খাবলৈ কিন্তু ছিট নাই, অলপ টাইম ৰখি
aku bohilu aru logote baru khai korilo ghorot jam aru video tu imante samapto korisu video tu sabo hekolike aji video tu bhal lagile like koribo comment koribo share koribo aru ji hokole mo channel tu subscribe kora nai channel tu subscribe koridibo aji le ahisu.